সময় যিমানেই আগবাঢ়িছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা সিমানেই মানুহৰ মাজত জনপ্রিয় হৈ পৰিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা মানে মামাক এবাৰ সুই চাবলৈ সকলোৱে বিচাৰে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ হাতখন এবাৰ স্পৰ্শ কৰিবলৈ তেওঁৰ হৈতে এটা সেলফি লবলৈ অসমৰ হাজাৰ হাজাৰ যুৱক যুৱতী বৃদ্ধ সকলোৱে বিচাৰে আৰু তাৰ জ্বলন্ত উদাহৰণ দেখিবলৈ পোৱা গল এই ভিডিঅটোত অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই হঠাৎ এনেদৰে বেৰিকেড ভাঙি সোমাই গৈছে ততেই ধৰিব নোৱাৰিলে তেওঁৰ নিৰাপত্তা ৰক্ষীয়ে ডক্টৰ হিমন্ত বিশ্ব শর্মাক এবাৰ ভালদৰে চাওক এনেদৰে বাহৰ বেৰিকেড ভাঙি হঠাৎ মানুহৰ মাজত তেওঁ প্ৰৱেশ কৰিছে নিৰাপত্তা ৰক্ষীয়ে গমেই নাপালে ডক্টৰ হিমন্ত বিশ্ব শর্মাই সেইফালে প্ৰৱেশ কৰাৰ বিষয়টো লগে লগে ৰাইজৰ মাজত হাহাকাৰ লাগিল অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাক এবাৰ চুই চাব বিচাৰিলে যুৱক যুৱতী বৃদ্ধ সকলোৱে দৃশ্য গহপুৰৰ আমি আপোনালোকক দেখুৱাইছোঁ এয়া অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা হাঁহি হাঁহি তেওঁ মানুহৰ মাজত এনেদৰে প্ৰৱেশ কৰিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এনেদৰে মানুহৰ মাজত প্ৰৱেশ কৰি বহুকেইটা কথা উদাহৰণ হিচাপে দেখুৱাই দিলে প্ৰথম যিমানেই বিতৰ্ক নহওক কিয় যিমানে ছ'চিয়েল মিডিয়াত মানুহে তেওঁৰ বিষয়ে যি টি কথা নকওক কিয় অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা মানুহৰ মাজত যথেষ্ট জনপ্রিয় আৰু মানুহৰ মাজলৈ যেতিয়াই তেওঁ যায় তেতিয়াই মানুহে তেওঁক সাবটি ধৰে তেতিয়াই মানুহে তেওঁৰ সৈতে ফটো উঠিব বিচাৰে মামাক এবাৰ স্পৰ্শ কৰিব বিচাৰে দ্বিতীয় ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই কথাটো স্পষ্ট ৰূপত বুজাত সহায় কৰি দিলে যে এইখন মোৰ অসম এইখন আমাৰ অসম ইয়াত মোৰ কোনো ভয় নাই কোনেও মোৰ একো অন্যায় কৰিব নোৱাৰে মই অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা মই অসমৰ মানুহৰ এগৰাকী নেতা আৰু সেইবাবে হয়তো কোনো ধৰণৰ ভয় নোহোৱাকৈ হঠাৎ মানুহৰ মাজত গৈ উপস্থিত হৈছে ডক্টৰ হিমন্ত বিশ্ব শর্মা ডক্টৰ হিমন্ত বিশ্ব শর্মাক দেখিবলৈ পোৱা গ'ল গহপুৰত এনেদৰে গহপুৰৰ এখন সভাত অংশগ্ৰহণ কৰিবলৈ গৈছিল অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু হঠাৎ এনেদৰে প্ৰৱেশ কৰিছে মানুহৰ মাজত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা লগে লগে ৰাইজৰ মাজত হাহাকাৰ লাগিল মামাক এবাৰ স্পৰ্শ কৰিবলৈ মানুহৰ মাজত হেতাও পৰা লাগিল আৰক্ষীয়েও বুজি নাপালে যে কি কৰিব বিচাৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰাপত্তাৰক্ষীয়েও বুজি নাপালে কাৰণ নিৰাপত্তাৰক্ষীয়ে অন্য এটা পথেৰে লৈ যোৱা কথা আছিল অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাক মঞ্চলৈ কিন্তু অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কাকোৱে একো খবৰ নিদিয়াকৈ মঞ্চত প্ৰৱেশ কৰিলে অন্য এটা বাটেৰে যি বাটেৰে হয়তো কোনেও ভবা নাছিল যে অসমৰ মুখ্যমন্ত্রীয়ে প্ৰৱেশ কৰিব পাৰে এনেধৰণৰ ফটো আপুনি হয়তো বহু সময়ত ইণ্টাৰনেটত দেখিছে যাতে ইন্দিৰা গান্ধীয়ে ক'ৰবাত নহয় ক'ৰবাত নিৰ্বাচনী প্ৰচাৰত গৈছিল আপুনি দেখিছে ৰাজীৱ গান্ধীক আপুনি দেখিছে অমিতাভ বচ্চনে যেতিয়া ৰাজীৱ গান্ধীৰ মৃত্যু হৈছিল যেতিয়া অমিতাভ বচ্চনে তেওঁক ফুল দিবলৈ আহিছিল তেতিয়া দেখিবলৈ পাইছিল নিৰ্বাচনৰ আগে আগে প্ৰিয়ংকা গান্ধীক এনেধৰণৰ দৃশ্যৰ সৈতে বা এনেধৰণৰ ফটোৰ জৰিয়তে আপুনি দেখিছিলে কিন্তু এইবাৰ দেখিবলৈ পোৱা গ'ল ডক্টৰ হিমন্ত বিশ্ব শর্মাক কিন্তু এইবাৰ নিৰ্বাচনৰ প্ৰচাৰৰ বাবে নহয় ডক্টৰ হিমন্ত বিশ্ব শর্মাক অন্য এখন সভাত এনেদৰে প্ৰৱেশ কৰা দেখিবলৈ পোৱা গ'ল এনেদৰে বাহৰ বেৰিকেড ভাঙি হয়তো এয়া অসমৰ বহু লোকৰ বাবে নতুন কথা অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা এতিয়া ভাৰতবৰ্ষৰ শীৰ্ষ নেতাসকলৰ ভিতৰত অন্যতম জনপ্ৰিয় এখন নেতাৰ ভিতৰত শক্তিশালী এখন নেতাৰ ভিতৰত অন্যতম আৰু সেইবাবে হয়তো ডক্টৰ হিমন্ত বিশ্ব শর্মাই লাহে লাহে অধিক যে জনপ্ৰিয় হৈ পৰিছে তাক এই ভিডিঅ'সমূহৰ জৰিয়তে বুজাব বিচাৰিছে এই ভিডিঅ'টো এবাৰ আমি আপোনালোকক ভালদৰে দেখুৱাব বিচাৰিছোঁ এয়া ডক্টৰ হিমন্ত বিশ্ব শর্মা ডক্টৰ হিমন্ত বিশ্ব শর্মাক দেখিবলৈ পোৱা গৈছে ঠিক এনেদৰে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক হঠাৎ এনেদৰে মানুহৰ মাজত দেখি ৰাইজৰ মাজত হাহাকাৰ লাগিছে আমি এই কথাটো সকলোৱে জানো যে ডক্টৰ হিমন্ত বিশ্ব শর্মা যথেষ্ট জনপ্ৰিয় ডক্টৰ হিমন্ত বিশ্ব শর্মা কেৱল অসমৰ চাৰিসীমাৰ মাজতেই নহয় যিখন ৰাজ্যলৈ যায় সেই ৰাজ্যতে দেখিবলৈ পোৱা যায় যে ৰাইজে তেওঁক সীমাহীন মৰম কৰে এটি কণমান শিশুক ডক্টৰ হিমন্ত বিশ্ব শর্মাই এনেদৰে গালখন চুই মৰম কৰিছে আৰু তাৰপিছতে বহু যুৱক যুৱতী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ সৈতে চেলফি উঠিছে কাকোৱে কিন্তু বাধা দিয়া নাই ডক্টৰ হিমন্ত বিশ্ব শর্মাই যিগৰাকী যুৱতীয়ে তেওঁৰ সৈতে ফটো উঠিব বিচাৰিছে তেওঁৰ সৈতে উঠিছে যিজন যুৱকে তেওঁক কৈছে যে মামা অলপ সময় দিয়ক মই এখন ফটো উঠিব বিচাৰোঁ ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ নিৰাপত্তাৰক্ষীক তেওঁ বাধা প্ৰদান কৰি তেওঁ নিজে কিন্তু ফটোৰ বাবে প'জ দিছে এয়াই হয়তো এজন ব্যক্তিৰ এজন জনপ্ৰতিনিধিৰ জনপ্ৰিয়তাৰ অন্য এটা কাৰণ কাষতে ডক্টৰ হিমন্ত বিশ্ব শর্মাক দেখি এগৰাকী কণমানি আপুনি এবাৰ যদি ভালদৰে চাই আপুনি দেখিব হঠাৎ বেৰিকেড ভাঙি ডক্টৰ হিমন্ত বিশ্ব শর্মাই যেতিয়া প্ৰৱেশ কৰে তেতিয়া ডক্টৰ হিমন্ত বিশ্ব শর্মাক কাষতে দেখি এগৰাকী কণমানিয়ে কিন্তু উচুপি উঠে আপুনি এয়া চাব ডক্টৰ হিমন্ত বিশ্ব শর্মাই প্ৰথমে এই কাপোৰখন আঁতৰাই দিছে তাৰপিছতে ডক্টৰ হিমন্ত বিশ্ব শর্মাই হঠাৎ প্ৰৱেশ কৰিছে নিৰাপত্তাৰক্ষীয়ে ততেই ধৰিব নোৱাৰিলে লগে লগে এয়া কণমানি শিশুটিৰ গালখন চুই মৰম কৰিছে ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই যুৱকজনে ফটো এখন উঠিব বিচাৰিছে আৰু কাষতে দেখিব আপুনি এগৰাকী কণমানি এইজনী কণমানি জেতুকা বোলোৱা হাত এখনৰ কাষতে কণমানি এগৰাকী আছিল আৰু সেই কণমানিজনীৰ চকুত চকুপানী দেখিবলৈ পোৱা যায় কাৰণ ডক্টৰ হিমন্ত বিশ্ব শর্মা মানে সেই কণমানিজনীৰ মামা বা অসমৰ লাখ লাখ
শিশুর লাখ লাখ যুবক যুবতীর মামাক ওসরতে পায় তেওঁলোক এনেদরে আবেগিক হয়ে পড়েছে এয়া হয়তো ডক্টর হিমন্ত বিশ্ব শর্মার জনপ্রিয়তা অসমের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা যিমানেই বেছে বিতর্কত না থাকক কিয় ডক্টর হিমন্ত বিশ্ব শর্মার বহু সময়ত বহু মন্তব্য যিমানেই বিতর্কর সৃষ্টি নকরক কিয় কিন্তু মানুষের বাবে ডক্টর হিমন্ত বিশ্ব শর্মা এক রাজনীতির তারকা আর সেই তারকাক যেটা ওসরতে পায় তেতিয়া মানুষ এনেদরে উৎফুল্লিত হয়ে পড়ে আপুনি চারিওফালে মানুষের যে হুলস্থুল মানুষের যে মামা মামা যে কোলাহল সেই কোলাহল দেখিয়ে গম পায় যে যুব প্রজন্মর মাজত অসমৰ মুখ্যমন্ত্রীগৰাকী কিমান বেছি জনপ্রিয়।